নমস্কাৰ গাঁও চহৰ জিলা খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা এই মুহূৰ্তৰ ব্ৰেকিং নিউজ পলাতক প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ প্ৰেমিকা গ্ৰেফটাৰ কৰা হৈছে দীৰ্ঘ সময় জেৰাৰ অন্তত দীপাংকৰৰ প্ৰেমিকা মনালিসা দাসক গ্ৰেফটাৰ কৰিছে আৰক্ষীয়ে পল্টন বজাৰ থানাৰ যুবতী গৰাকীক গ্ৰেফটাৰ কৰা হৈছে মনালিসা দাস নামৰ যুবতী গৰাকীক গ্ৰেফটাৰ কৰিছে পল্টন বজাৰ আৰক্ষীয়ে পল্টন বজাৰ থানাত নিতুল দাস নামৰ এজনে তৰিছিল গোচৰ এজাহাৰত দীপাংকৰৰ লগতে উল্লেখ কৰিছিল প্ৰেয়সীৰ নাম ডিবি ষ্টক ব্ৰকিঙৰ লুণ্ঠনৰ বিৰুদ্ধে কৰিছিল গোচৰ আৰু খন্তেক পিছতে আদালতত হাজিৰ কৰাব দীপাংকৰৰ প্ৰেমিকাক এতিয়াও পলাতক ডিবি ষ্টক ব্ৰকিঙৰ মালিক দীপাংকৰ বৰ্মন আৰক্ষী তদন্তত পোহৰলৈ আহিছে দীপাংকৰ মনালিসাৰ প্ৰবঞ্চনাৰ নতুন নতুন তথ্য গ্ৰেফটাৰ কৰা হৈছে দীপাংকৰৰ প্ৰেমিকাক মনালিসা দাস নামৰ যুৱতীগৰাকীক গ্ৰেফটাৰ কৰিছে সোধা পোছাৰ বাবে নিশাই লৈ গৈছিল আৰু পানবজাৰ আৰক্ষী থানাত ৰখা হৈছিল নিশাটো আৰু তাৰপিছত আজি এজাহাৰ দাখিল কৰিছে এজন লোকে আৰু তাৰপিছতে মনালিসা দাসক গ্ৰেফটাৰ কৰিছে পল্টন বজাৰ থানাৰ 288/2024 নম্বৰৰ গোচৰত যুৱতীগৰাকীক গ্ৰেফটাৰ কৰিছে পল্টন বজাৰ থানাত নিতুল দাস নামৰ এজন লোকে গোচৰ তৰিছিল আৰু তাৰপিছতে এজাহাৰত দীপাংকৰৰ লগতে উল্লেখ কৰিছিল প্ৰেয়সীৰ নাম ডিবি ষ্টক ব্ৰকিঙৰ লুণ্ঠনৰ বিৰুদ্ধে তৰিছিল গোচৰ আৰু খন্তেক পিছতে আদালতত হাজিৰ কৰাব দীপাংকৰৰ প্ৰেমিকা মনালিসা দাসক এতিয়াও পলাতক হৈ আছে দীপাংকৰ বৰ্মন আৰক্ষী তদন্ত পোহৰলৈ আহিছে দীপাংকৰ আৰু মনালিসাৰ প্ৰবঞ্চনাৰ ন ন তথ্য আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসৰ সৈতে দীপাংকৰ এই মুহূৰ্তৰ এটা খবৰ আহিছে যে মনালিসা দাসক গ্ৰেফটাৰ কৰা হৈছে সম্পূৰ্ণভাৱে জড়িত আছিল মনালিসা দীপাংকৰ সৈতে প্ৰিয়ংকা চাওক কিছু সময় পূৰ্বে মহানগৰ আৰক্ষীয়ে স্বাস্থ্য পৰীক্ষা কৰাইছে যিগৰাকী অভিযুক্ত মহিলাক আৰু যিগৰাকী মনালিসা দাস এই সমগ্ৰ কাণ্ডৰ কৌশল অৱগত আছিল কাৰণ অতি সহযোগী অতি ঘনিষ্ঠ আছিল যিগৰাকী এই সমগ্ৰ ঘটনাৰ মূল অভিযুক্ত দীপাংকৰ বৰ্মনৰ সৈতে আৰু সন্মুখত তেওঁলোকৰ বিবাহৰ তাৰিখো ঠিক হৈছিল অহা 10 ছেপ্টেম্বৰত বিবাহ অনুষ্ঠান আছিলে অভ্যৰ্থনা অনুষ্ঠানৰ বাবে তেওঁলোকে গোটেই প্ৰক্ৰিয়াটো হোটেল তাজ বিমান তাত যিখন পঞ্চতাৰকা হোটেল তাত তেওঁলোকৰ বিবাহৰ অনুষ্ঠানো আছিলে গতিকে সেনেধৰণৰ এটা পৰিক্ৰমাৰ মাজতে কিন্তু পৰহিৰ দিনাখন যি এই ব্যাগুম কেলেংকাৰী বা ব্যাগুম বিত্তীয় যি অনিয়মৰ তথ্য প্ৰকাশ পালে তাৰপিছত এই গোটেই ঘটনাটোক লৈ টিভি ষ্টক ব্লকিঙৰ যিটো লুণ্ঠনৰ প্ৰবঞ্চনাৰ ভিত্তিত পল্টন বজাৰ আৰক্ষী থানাত যোৱা নিশা যিটো গোচৰ ৰুজু কৰা হৈছিল 288/2024 আৰু এই গোচৰটোৰ ভিত্তিত নতুনকৈ বি এন এছত সংযোজিত হোৱা কেইবাটাও ধাৰা সন্নিৱিষ্ট কৰা হৈছে 288 গোচৰত যিটো কোৱা হৈছে যে 316/5/318 অৰ্থাৎ কেইবাটাও প্ৰবঞ্চনাৰ যিটো গোচৰ সেই গোচৰ এই মুহূৰ্তত বি এন এছ ইয়াক সন্নিৱিষ্ট কৰা হৈছে আৰু 5 দিনৰ বাবে মনালিসা দাসক গুৱাহাটী পল্টন বজাৰ আৰক্ষীয়ে নিজৰ জিম্মাত বিচাৰিব গতিকে আদালতে কিমান দিনৰ বাবে জিম্মাত দিয়ে সেয়া নিশ্চয় লক্ষণীয় হ'ব কিন্তু কৈছো যে যিগৰাকী অভিযুক্ত মহিলা যিগৰাকী মনালিসা দাস তেওঁ নিজেই আত্মৰক্ষাৰ বাবে আৰক্ষীৰ সহায় বিচাৰিছিল কাৰণ বিভিন্নজন বিনিয়োগকাৰীয়ে ক্ষুব্ধ হৈ মনালিসা দাসৰ ঘৰতো আনকি আক্ৰমণ চলোৱাৰ ঘটনা প্ৰকাশ পাইছিল আৰু খাৰগুলিৰ ঘৰৰ পৰা অতি নিৰাপদভাৱে তেওঁক ওলাই আহি গুৱাহাটীৰ লতাশিল থানাত প্ৰথমে ধৰা দিছিল তাৰপিছত ওৰেটো নিশা এইগৰাকী মহিলাক গুৱাহাটীৰ পানবজাৰৰ মহিলা আৰক্ষী থানাত ৰখা হৈছিল আৰু যোৱা নিশা পল্টন বজাৰ আৰক্ষী থানাত যিটো 288/2024ৰ নাম্বাৰ গোচৰ ৰুজু কৰা হৈছে আৰু গোচৰৰ ভিত্তিত আনুষ্ঠানিকভাৱে গুৱাহাটী আৰক্ষীয়ে খন্তেক পূৰ্বে ঘোষণা কৰিছে যে পলাতক হৈ থকা দীপাংকৰ বৰ্মনৰ প্ৰেয়সী সেইগৰাকী সুন্দৰী যিগৰাকী সুন্দৰীয়ে গোটেই কাৰবাৰটোৰ কথা জানিছিলে বিভিন্নজনৰ পৰা ধন সংগ্ৰহ কৰাৰ তথ্য ইতিমধ্যে প্ৰকাশ পাইছে আৰক্ষীয়ে তথ্য লাভ কৰিছে গতিকে এই মুহূৰ্তত আনুষ্ঠানিকভাৱে গুৱাহাটী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মনালিসা দাসক আৰু এই মুহূৰ্তত সেই ডাঙৰ খবৰ আমি News18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক জনাইছো হয় ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে মনালিসাক নতুন নতুন তথ্য পোহৰলৈ অহাৰ কথা জানিব পৰা গৈছে মনালিসাই কি প্ৰকাশ কৰিছে আৰক্ষীৰ সন্মুখত চাওক পৰহি নিশাৰ পৰা অৰ্থাৎ কেইবা ঘণ্টা সময় উকলি গ'ল তাৰপিছত এইগৰাকী মহিলাক বাৰম্বাৰ আৰক্ষীয়ে জেৰা চলাইছে ক'ত ক'ত টকা বিনিয়োগ কৰা হৈছিল বা কিদৰে গোটেই ঘটনাক লৈ তেওঁলোকে লুণ্ঠন জেৰা চলাইছিলে কাৰণ 100-200 কোটি নহয় 1000-2000 নহয় প্ৰায় 4000 টকাতকৈও অধিক কোটি টকাৰ এটা ব্যাগুম কেলেংকাৰী যিটো হয়তো অসমবাসী এনেকুৱা যিটো অনিয়মৰ ঘটনা হয়তো প্ৰথমবাৰৰ বাবে দেখিবলৈ সক্ষম হৈছে আৰু এই ধৰণৰ এটা ভয়ংকৰ কেলেংকাৰীক লৈ গুৱাহাটীৰ মুখ্য কাৰ্যালয়ত তলা ওলমিল তাৰপিছত যদি আমি চাওঁ হায়দৰাবাদ নলবাৰী আনকি ৰঙিয়া কেইবাটাও ৰাজ্যৰ বিভিন্ন প্ৰান্তে প্ৰান্তে তেওঁলোকে এই ডিবি ষ্টক ব্ৰকিঙৰ নামত তেওঁলোকে কাৰ্যালয় খুলিছিলে টকা সংগ্ৰহ কৰিছিলে আৰু আচৰিত কথা লাখ লাখ টকা নহয় কোটিৰ ঘৰত টকা সাধাৰণ লোকে তাত বিনিয়োগ কৰিছিলে কিন্তু মই এই মুহূৰ্তত সেই ইম্পৰ্টেণ্ট এটা ডাটা দৰ্শকসকলক জনাব বিচাৰিছো যে এটা নতুন ধাৰা এই গোটেই বিষয়টোত হয়তো আৰক্ষীয়ে সন্নিৱিষ্ট কৰিব পাৰে যদি সেই ধাৰা সন্নিৱিষ্ট কৰে তেতিয়াহ'লে লাখ বা কোটিৰ ঘৰত টকা যিসকলে বিনিয়োগ কৰিছিলে সেই বিনিয়োগ কৰা টকা গ্ৰাহকসকলেও কিন্তু আৰক্ষী জালত পৰিব পাৰে অৰ্থাৎ আৰক্ষীয়ে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব পাৰে কাৰণ কলা টকা
টকার কথা তো প্রসঙ্গ আহি পড়িছে বা কোত পালে ইমান টকা সেই ধরনের গোটেই ইনভেস্টিগেশন আহিব যার বাবে হয়তো এজাহারকারীর সংখ্যা এই মুহূর্তে মাত্র এগারী আমি কই আছো বারম্বার যে প্রায় 26,000 লোক ঠগি প্রবঞ্চনা করে ভুল অভিযুক্ত বর্তমান পলাই হারিছে কিন্তু এই 26,000 লোকর মাত্র এজন নিতুল দাস নামৰ লোকেহে গোটেই বিষয়টুক লৈ আরক্ষীর সন্মুখত আত্মপ্রকাশ ঘটিছে গতি এজাহার রুজু হয়েছে আরক্ষী ইয়ার পিছত আর কিদরে ইনভেস্টিগেশন কার্ড আরম্ভ করব কারণ এই মুহূর্তে মনালিসা দাস গ্রেপ্তার হয়েছে গতি ইয়ার পরবর্তী সময়ত দীপাঙ্কর বর্মনক বিচারি উলিয়াবলে আরক্ষী কিদরে রণকৌশল প্রস্তুত করে সেয়া নিশ্চয় লক্ষণীয় হব। হয় দীপাঙ্কর আর একটা কথা জানিব বিচাৰিছো যেহেতু 10 সেপ্টেম্বর বিয়ার দিন ঠিক করা হয়েছিল বিদেশ ভ্রমণের প্ল্যান আসলে ভিসা ইতিমধ্যে ক্যানসেল করা হয়েছে বলে জানিব পৰা গৈছে আরক্ষীর লগেলগে তৎকালে ভিসা ক্যানসেল করেছে ভিসার কথা কোৱা হয়েছে বিয়ার দিন ঠিক করা কথা হয়েছে আর তার মাজতে হঠাৎ অন্তর্ধান হয়ে গেছে দীপাঙ্কর গতি এই গোটে বিষয়টা কি মনালিসা এই সন্দর্ভত কিনা প্রকাশ করেছে নাকি? নিশ্চয় গোটেই জেরার মাজত এই মুহূর্তে মনালিসা থাকিলেও কিন্তু বিভিন্ন ধরনের মিছার কথার আশ্রয় লওয়া বলে আমি আরক্ষীর বিশ্বস্ত সূত্রের পর গম পাইছো কিন্তু যদি লেনদেন এই মুহূর্তে আমি গম পাইছো যে মনালিসা দাসর গুগল একাউন্ট নাম্বারত যেটু গুগল পে যেটু অর্থাৎ অনলাইনের মাধ্যমে লাখর ঘর টাকা ট্রেনজেকশন করেছিল এই ধরনের কিছু তথ্য এই মুহূর্তে আরক্ষী লাভ করেছে বিভিন্ন জনের পর চেক সংগ্রহ করেছিল কেস পয়সা লওয়া বলে এক প্রকার আরক্ষী তথ্য পাইছে গতি সেই ভিত্তিত এই গোটেই কেলেঙ্কারিটুত যে গোটেই দীপাঙ্কর ভ্রমণের সৌ হাত স্বরূপ এই যে মনালিসা যে গোটেই কারবার নামি বলেছিল সেয়াই হয়তো আরক্ষী তথ্য প্রমাণ পাইছে যার ভিত্তিত এই মুহূর্তে আরক্ষী এইগারী মহিলাক এইগারী সুন্দরী যুবতীক যীগী গোটেই ঘটনার এক প্রকার অভিযুক্ত সেইগারী মহিলাক গ্রেপ্তার করেছে গতি বিবাহর দিন ঠিক হয়েছিল তার মাজতে রাশিয়ালে পলায়ন করার একটা দীপাঙ্কর ভ্রমণের খবর ওলাইছে তারপর ভিসা ক্যানসেল করা হয়েছে গতি মানে এই কথা একটা পুনর্বার জানাব বিচারছো যে কোটি টাকা তো হাজার ঘরত ইতিমধ্যে আত্মঘাত করা হয়েছে গতি রাশিয়া অথবা অন্য এখন দেশলে পলাই যাওয়াটা এক প্রকার এই হাই প্রোফাইল অভিযুক্তটির একদম সাধারণ কথা গতি আরক্ষী এটা যে সঠিক সিদ্ধান্ত বা সঠিক অনুসন্ধান পর্যায়ে যদি আগবাড়ি যায় তাহলে নিশ্চয় এই মুহূর্তে দীপাঙ্কর ভ্রমণ কত আত্মগোপন করেছে বা কিদরে কত লুকাই আছে পিতৃ মাতৃয়ে কাতর আহ্বান জানালেও কিন্তু অবস্থিতি কিন্তু আরক্ষী ধরা উলিয়াবলে কিছু সময় লাগবে গতি গোটেই বিষয়টি আমি লক্ষ্য রাখব লাগবে নতুন আপডেট আসব জানাম। হয় হয় ধন্যবাদ জানাইছো দীপাঙ্কর। এঞ্জেল ওয়ানৰ স্বীকৃত প্ৰতিনিধি নহয় ডিবি ষ্টক ব্ৰকিং ডিবি ষ্টক কাণ্ডত এঞ্জেল ওয়ানৰ স্পষ্টীকৰণ দীপাঙ্কৰ বৰ্মন ব্যক্তিগতভাৱেহে এঞ্জেল ওয়ানৰ সৈতে জড়িত 2019 চনৰ পৰা এঞ্জেল ওয়ানৰ সৈতে জড়িত দীপাঙ্কৰ বৰ্মন দীপাঙ্কৰ বৰ্মনক এঞ্জেল ওয়ানৰ পৰা বৰখাস্ত কৰা হৈছে দীপাঙ্কৰ বৰ্মনৰ গ্ৰাহকৰ সংখ্যা 280 জন যোৱা 12 মাহত দীপাঙ্কৰে 44 জন ক্লায়েণ্টহে ট্ৰেড কৰিছে যোৱা 12 মাহত দীপাঙ্কৰ আৰু ক্লায়েণ্টৰ ট্ৰেডৰ মূল্য 82,77,387 টকা দীপাঙ্কর বর্মনের বিরুদ্ধে এঞ্জেল ওয়ানে অনুসন্ধান আরম্ভ করেছে দীপাঙ্কর বর্মনের বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণের হুঙ্কার এঞ্জেল ওয়ানের বিনিয়োগকারীর আক্রোশর বলি হয়েছে দীপাঙ্কর বর্মনের পিতৃ মাতৃ তেতেলিয়াত থাকা দীপাঙ্কর পিতৃ মাতৃ বাসগৃহত নিশা প্রবেশ করেছে বিনিয়োগকারী আর চলাইছে তাণ্ডব দীপাঙ্কর পিতৃ মাতৃ ঘরত উড়ে নিশা বিনিয়োগকারীয়ে পার্টি করে লুটি নিলে সোণর গহনা নগদ ধন কাহি বাতির পর আরম্ভ করে কাপড়লে সকলখিনি লুটি লৈ গেছে সেই দৃশ্য প্রত্যক্ষ করেছে নিউজ 18 দর্শকসকলে দীপাঙ্কর পিতৃ মাতৃ ঘরত নিশা ভাত বনায় খাইছে বিনিয়োগকারীয়ে আর তারপিছতে এনে দশা সৃষ্টি হয়েছে দীপাঙ্কর পিতৃ মাতৃ বাসগৃহত দীপাঙ্কর পিতৃ মাতৃ বিনিয়োগকারীয়ে খাবলৈ নিদিলে নিশার আহারও মানবীয়তার চরম সীমা অতিক্রম করে ক্ষুদ্ধ বিনিয়োগকারীর কাণ্ডত শঙ্কিত হয়ে পড়েছে বৃদ্ধ পিতৃ মাতৃ সংবাদ মাধ্যমের আগত হুক হুকায় কান্দি প্রবঞ্চক দীপাঙ্কর পিতৃ মাতৃ আরক্ষীর পর বিচারিছে সহায় আর খন্তেক পিছতে দীপাঙ্কর পিতৃ মাতৃর ঘরত উপস্থিত হব আরক্ষী আয়ুক্ত দিগন্ত বরা ইতিমধ্যে দীপাঙ্কর ঘরত উপস্থিত হয়েছে গোসালা আরক্ষীর একটা দল পরিয়ালটির নিরাপত্তার বাবে উপস্থিত হয়েছে চারিজনিয়া আরক্ষীর দলটো কন্যা আপনার জয় আমার পুত্র সবে একেবারে হেরি এনেকা মানে অসভ্য এনেকা গাড়ি আপনার নিজের ধরেছে পত্নী যাবার পনেরো বয়স
কিয় যাব দিছে তাৰমানে আপুনি যাব দিছে যাব কিয় দিছে আপোনালোকে প্ৰতি মই বোলো কেনেকৈ কৰিছে যাব বুলিছে জানো পাৰি আপোনাৰ কাম জৰুৰী আছে মোবাইল আজি তিনি কোনো মানুহ অহা নাই আমাৰ প্ৰাণ বচালে এই নহ'লে আজি কেইঘণ্টামান বছৰ আমি আৰু এ জিয়াই নানে বুলি তেওঁলোকে মাৰি পেলালো হয় আজি তিনিদিন ধৰি আমাৰ পণবন্দী বুলি ৰাখিছে বাহিৰত তালা মাৰি ৰাখে আৰু মানুহ মানে আহি আহি কয় যে আমি বহুত টকা পইচা আপোনালোকে দিয়ক ইয়াৰ ঘৰৰ ভিতৰত জৰুৰবস্তি ৰাতি দিন আমাক বাথৰুমত যাব নে খাবলৈ একো নেদে হে নিজে আমাক ৰাখিছে তেওঁলোকে ইয়াত আহি ৰাতি মদ খায় চিগাৰেট খায় আমলেট খায় বিস্কুট খায় কফি খায় এটা বিভিন্ন পৰিৱেশত ৰাখিছে যোৱা পৰহি মিছেছক মানে কি কৰিলে উৎপাত কৰি মাৰিবলৈ লৈছে চচাৰিছিল তেতিয়া তেওঁলোকে প্ৰাণৰ ভাত্য পলাই দিলে মোক হেঁচা মাৰি ধৰি যাব নিদিয়ে তেওঁ জালুকবাৰী থানালৈ তিনিদিনৰ পৰা খালি ভৰিৰে খৰচ কাঢ়ি গৈছিল যোৱা কালি দহটা বজাত তেওঁ আকৌ তেওঁ খালি ভৰিৰে আহিব লাগিছিল তেওঁৰ হাতত 10 টকা এটা নাই এই পুলিচ আহে পৰহি যেতিয়া হেৰি কৰি ইনভেষ্টিগেশ্যন ক'লে যিখিনি টকা পালে লৈ গ'ল 10,000 টকা আমাৰ মেডিকেলৰ কাৰণে দি গৈছিল সেই 10,000 টকা কালি হৈ গ'ল মোৰ পত্নী দুটা ঘূৰি আছিল মোৰ এটা ঘূৰি আছিল ল'ৰাটো 3টা ঘূৰিছিল সেই ঘূৰি লৈ গ'ল চব ইয়াৰ বস্তু যিবিলাক আছে সজা বস্তু টিভি এটা আমাৰ এটা এক্সাৰচাইজৰ এটা মেচিন আছিল এটা আমাৰ টেপ ৰেকৰ্ড আছিল ডাঙৰ সেইবিলাকো লৈ গ'ল ইয়াৰ একো নাই ভিতৰত চব বস্তু লৈ ভাঙি ছিঙি চব লৈ গ'ল গতিকে এনেকুৱা কৰি গালি তাৰমানে গালাজ কৰিছে যেন এনেকুৱা গালি গাজাত মানে আৰু সহ্য নহয় এতিয়া আমি আমাক তেওঁলোকে আনকি ফ্লেটৰ পৰা ওপৰত পেলাই দিব বিচাৰিছিল জানি 400-500 মানুহ আহি আৰু বাহিৰৰ বাৰাণ্ডাৰ পৰা হেৰিৰ পৰা গোটেই ঘৰৰ ভিতৰত সোমাই এইবিলাক উৎপাত কৰিছে মোৰ বেগত কিবা পাৰ্চত পইচা আছিল যদিও চব লৈ গৈছে অলংকাৰ পাতি একো নাইওতো নাজানে আহি পেলাই মই চাইছোঁ মোৰ ৰুমত একো বস্তুৱেই নাই চব চুৰ কৰি লৈ ক'তো যাব নিদিয়ে বাথৰুমত গ'লেও মোক পিছে পিছে যাব ৰাতি বোলে মদো খাই ভাত বনাই নিজে নিজে চব কৰি আছে অসমত শেহতীয়াকৈ সংঘটিত একাংশ জনগোষ্ঠীয় লোকৰ মাজত চলা সংঘৰ্ষময় পৰিস্থিতি সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধানৰ নিৰ্দেশনা এনে ঘটনা সংঘটিত হ'লে শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে অসম আৰক্ষীক আৱশ্যক হ'লে নাগৰিক সমিতি বিভিন্ন জনগোষ্ঠীৰ প্ৰতিনিধিৰ সৈতে আলোচনা কৰি এনে পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ আহ্বান জনাইছে ডিজিপি জি পি সিঙে বৃহস্পতিবাৰ প্ৰতিখন জিলা আৰক্ষী অধীক্ষকসকললৈ এখন পত্ৰ প্ৰেৰণ কৰিছে সঞ্চালক প্ৰধানগৰাকীয়ে ইতিমধ্যে জি পি সিঙৰ এক্স হেণ্ডেলযোগেও প্ৰকাশ কৰিছে এই আহ্বান তিনিচুকীয়াত নিশা পুনৰ বহিৰাগত দাদাগিৰি বুধবাৰে নিশা তিনিচুকীয়া চহৰৰ খৰ্গেশ্বৰ পথত ৰিদীপ ডেকা নামৰ যুৱকজনক গুৰলা গুৰকৈ প্ৰহাৰ কৰিছে 9-10 জনীয়া এটা বহিৰাগতৰ গেঙৰ লোকে ৰাস্তা ছাইড দিবলৈ কোৱাৰ বাবে বাইকৰ হেলমেটেৰে মূৰত প্ৰহাৰ কৰিছিল অসমীয়া যুৱকজনক নিশাই ৰিদীপ ডেকা নামৰ যুৱকজনক হস্পিতেলত ভৰ্তি কৰোৱা হয় মূৰত 8টা চিলাই পৰিছে ৰিদীপ ডেকাৰ ভুক্তভোগী ৰিদীপ ডেকাই তিনিচুকীয়া থানাত এজাহাৰ দাখিল কৰিছে যদিও তিনিচুকীয়া আৰক্ষীয়ে বৰ্তমানলৈকে এজনো বহিৰাগত গ্ৰেপ্তাৰ কৰা নাই শিৱসাগৰৰ পাছত এবাৰ তিনিচুকীয়াত বহিৰাগত গুণ্ডাৰ আক্ৰমণত খিলঞ্জীয়া লোক আহত হ'বলগীয়া হোৱা ঘটনাই প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে তিনিচুকীয়া আৰক্ষীয়ে বহিৰাগত গেংটোক আটক কৰিবলৈ কিয় সাহস কৰা নাই বুলি প্ৰশ্ন কৰিছে স্থানীয় ৰাইজে আগবঢ়াইছো উপাসনাৰ এক বিশেষ প্ৰতিবেদন তিনিচুকীয়াত এতিয়া দেখা গৈছে অসমীয়া আৰু অনা অসমীয়াৰ মাজত এখন যুঁজ কোনো নাই নোহোৱা কোনো কাৰণ নোহোৱাকৈ অসমীয়া এজন যুৱকক ইতিমধ্যে প্ৰায় অনা অসমীয়া 9-10 জনৰ যুৱকৰ এটা দলে প্ৰহাৰ কৰে আৰু তাৰ পিছত সেই যুৱকজনৰ নাম আছে ৰিদীপ ডেকা যাৰ ওপৰত এই প্ৰহাৰ কৰা হয় আক্ৰমণ কৰা হয় আৰু ৰিদীপ ডেকা বৰ্তমান অসুস্থ আৰু তেওঁৰ যিহেতু মূৰত 7টাকৈ চিলাই পৰিছে যোৱা নিশাৰ সেই ঘটনা তিনিচুকীয়াৰ আৰু তাৰ পিছত দেখা গৈছে বিভিন্ন দল সংগঠনৰ লগতে তিনিচুকীয়াবাসী ৰাইজ ওলাই আহিছে কালি যিটো ঘটনা আচলতে কেনেদৰে সংঘটিত হৈছে জানিব পৰা গৈছে আপুনি নিজৰ ঘৰ অভিমুখে আহি আছিলে আৰু তেতিয়া আপোনাক এই প্ৰহাৰটো কৰা হৈছিলে মানে কথাটো এনেকুৱা হ'ল মানে মোৰ লগৰ ল'ৰা মাল ঢুকাইছিলে তাৰপিছত লগৰ ল'ৰা যেতিয়া মাল ঢুকালে আমি শ্মশানো গ'লোঁ কিন্তু মই শ্মশানৰ বাহিৰত আছিলোঁ যিহেতু মই বিয়া পতা 1 বছৰ হোৱা নাই আৰু মোৰ মানুহজনী প্ৰেগনেণ্ট হৈ আছিলে সেইকাৰণে বাহিৰত আছিলোঁ তাৰপিছত যেতিয়া মানে লাষ্টত মানে কাম কাজবিলাক হৈ গ'ল সম্পূৰ্ণ হৈ গ'ল শ্মশানত তেতিয়া একেলগে ওলাই আহিলোঁ আৰু মোৰ মনটো মানে তেতিয়াৰ পৰা ভাঙি পৰিলে মানে লগৰ ল'ৰা মাকটো বেছি ভয় হোৱা নাছিলে ঢুকোৱা সেয়া সেই ভাবি ভাবি বাইকখন লৈ সেনেকৈ ওলাই গ'লোঁ তাৰপিছত সেই খগেশ্বৰ দি সেনেকৈ গৈ ৰাস্তাটো সঠিক নামটো নাজানো যিফালে মানে আমি তিনিকুণীয়া ওলাব পাৰিলোঁ তেতিয়া সেনেকৈ ঘৰ অভিমুখে গৈ আছিলোঁ তেতিয়া সেইখিনি জেগাতে মানে সেইফালৰ পৰা এখন বাইক আহিলে আৰু মই তাতে ৰখিলোঁ মানে জাম হৈ গ'ল এখন গাড়ী আহিলে সেই গাড়ীখনে মানে ৰাস্তাটো এৰি দিয়া নাই তেতিয়া মই ক'লোঁ তোৰ গাড়ীখন ছাইড কৰ তই কাক তই বুলি কাক খুলি
বোলো তোক কৈছোঁ গাড়ীখন চাইড কৰ, কি দম দিছ নেকি? মই দম দিয়া কথা আহি নকয়, কাৰণ ৰাস্তাত জাম হৈছে চাইড কৰি দিয়া। সেই বুলি সি গাড়ীখন থৈ আহিলে নেকি অলপমান আগত গৈ, তাৰ ঘৰ হ'ব নেকি ভালকৈ গম পোৱা নাই, তাতে থৈ আহিলে। থৈ অহাৰ পিছত সি যেতিয়া গাড়ীত অকলে আছিলে, কিন্তু যেতিয়া আছিলে সি অকলে, কিন্তু গাড়ী থোৱা অহাৰ লগে লগে সি ছয় সাতটা ল'ৰা লৈ আহিছে লগত। ছয় সাতটা ল'ৰা অহাৰ পিছত সি ধাকা ঢাকি দিলে, মই এক দুই টকা মাৰিলোঁ, এক ধাকা মাৰি দুই টকা মাৰিলোঁ মই। তাৰপিছতে সেনেকৈ সেই বুলি মোক ঘেৰা কৰি মাৰিলে। সেই মৰাৰ পিছত আকৌ হেলমেট দি মোৰ মাথাত মাৰিলে। হেলমেট দি মাথাত মৰাৰ পিছত মানে ব্লাডিং হ'ল। সেইবুলি আকৌ ইহঁতে পুলিচ মাতিলে, পুলিচ মাতিলে, তাৰপিছত মোক লৈ গ'ল, মই চিভিললৈকে গ'লোঁ এনেকৈ। তাৰপিছত সেয়া ছয় সাতটামান চিলাই কৰিলে। পুনৰ খিলঞ্জীয়াক আক্ৰমণ বহিৰাগতৰ। মংগলদৈত খিলঞ্জীয়া অসমীয়াক আক্ৰমণ কৰিছে বহিৰাগতে। একাংশ বহিৰাগত লোকৰ আক্ৰমণত আহত হৈছে খিলঞ্জীয়া অসমীয়া। চিপাজাৰ থানাৰ অন্তৰ্গত ৰাম সিং চাপৰিত সংঘটিত হৈছে এই ঘটনাটো। মৌ চৰাই থকা অৱস্থাত হঠাৎ বহিৰাগত লোকৰ আক্ৰমণত আহত হৈছে স্থানীয় গোৱাল চৈত্য ৰাজবংশী। জানিব পৰা মতে একাংশ বহিৰাগত লোকে দলবদ্ধভাৱে আক্ৰমণ কৰে দক্ষিণ পশ্চিম গোৱাল সংস্থাৰ সম্পাদক চৈত্য ৰাজবংশীক। ঘটনাৰ পিছতে চিপাজাৰ থানাত এজাহাৰ দাখিল কৰিছে চৈত্য ৰাজবংশীয়ে। মূৰত বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে চৈত্য ৰাজবংশী। ঘটনা সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দৰং আছুৱে। তৎকালে দোষীক গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষী সঞ্চালক প্ৰধানক দাবী জনাইছে সংগঠনটোৱে। উল্লেখযোগ্য যে শিৱসাগৰ আৰু বৰপেটা ৰোডত খিলঞ্জীয়াক আক্ৰমণৰ ঘটনাই ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। একাংশ বহিৰাগত লোকে খিলঞ্জীয়াৰ ওপৰত কৰা এনে আক্ৰমণে জাতিটোৰ অস্তিত্বৰ প্ৰতি সংকট নমাই আনিছে বুলি মন্তব্য কৰিছে সচেতন নাগৰিকে। সত্য ৰাজবংশী ডাঙৰীয়া তাতে মহ চাই থাকোঁতে খা খোৱাক লৈ তেওঁলোকৰ বিহাৰী সম্প্ৰদায়ৰ, অনা অসমীয়া বিহাৰী সম্প্ৰদায়ৰ মানুহে আহি তেওঁ আক্ৰমণ কৰিলে। আমাৰ অসমীয়া মানুহক গৰু মহ চৰাৰ কাৰণে তেওঁলোকে আক্ৰমণ কৰিছে। ইয়াতকৈ লাজৰ কথা কি হ'ব? আমাৰ মাতৃভূমি, আমাৰ এই অসমত অসমীয়া মানুহৰ যদি গৰু মহ চাওঁতে যদি আমাক অনা অসমীয়া আক্ৰমণ কৰে, ইয়াতকৈ লাজৰ কথা একো নাই। আমি চিপাঝাৰ আৰক্ষী থানাত আমি এজাহাৰ দাখিল কৰিছোঁ আৰু এজাহাৰ দাখিল জনাই আমি ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীক আমি এটা আমি তেওঁক দাবী জনাইছোঁ যে 24 ঘণ্টাৰ ভিতৰত যদি তেওঁলোকে যদি এই অপৰাধীকেইজনক তেওঁলোকে এৰেষ্ট নকৰে, তেনেহ'লে কিন্তু ইয়াৰ দ্বাৰা ইয়াৰ ফল তেওঁলোকে ভুগিব লাগিব। ইফালে খিলঞ্জীয়া লোকক বহিৰাগতই আক্ৰমণ কৰা বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আছুৱে। চিপাজাৰ ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত তলা ওলমাই প্ৰতিবাদ সাব্যস্ত কৰিছে ছাত্ৰ সন্থাৰ কৰ্মীসকলে। পুনৰ ৰাম সিং চাপৰিত বহিৰাগত বেদখলকাৰী আক্ৰমণত আহত হৈছে খিলঞ্জীয়া লোক। মৌ চৰাবলৈ যোৱা চৈত্য ৰাজবংশী নামৰ গোৱালজনক একাংশ বহিৰাগতই আক্ৰমণ কৰিছিল। বহিৰাগতৰ আক্ৰমণৰ পৰা কোনোমতে প্ৰাণ ৰক্ষা পৰে চৈত্য ৰাজবংশী। বুধবাৰে আবেলি ৰাম সিং চাপৰিত মহ চৰাবলৈ গৈছিল চৈত্য ৰাজবংশী। সন্ধিয়া হঠাতে চাপৰিটোত কিছু অংশত বেদখল কৰি থকা একাংশ বিহাৰী লোকৰ আক্ৰমণত আহত হয় গোৱালজন। বহিৰাগত বেদখলকাৰীয়ে ইতিপূৰ্বেও কেইবাবাৰো আক্ৰমণ কৰিছে খিলঞ্জীয়া লোকক। বেদখলকাৰীৰ বিৰুদ্ধে প্ৰশাসনে তৎকালে ব্যৱস্থা গ্ৰহণ নকৰিলে দৰঙত ব্যাপক আন্দোলনৰ হুংকাৰ ছাত্ৰ সন্থাৰ। ২০২৪ চনৰ জুন মাহত উত্তৰ পূব টেলিকম চক্ৰত 2 লাখ ৱায়াৰলাইন গ্ৰাহকৰ সীমা অতিক্ৰম কৰিলে ৰিলায়েন্স জিঅ'ই। অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড আৰু ত্ৰিপুৰাত এতিয়া 2 লাখৰো অধিক জিঅ'ৰ ৱায়াৰলাইন গ্ৰাহক আছে। উত্তৰ পূবত জিঅ'ই 2 লাখ গ্ৰাহকৰ সীমা অতিক্ৰম কৰাৰ তথ্য প্ৰকাশ কৰিছে টেলিকম ৰেগুলেটৰী অথৰিটিয়ে। এই মাইলৰ খুঁটিয়ে উত্তৰ পূবত সংযোগ বৃদ্ধিৰ বাবে জিঅ'ৰ দায়বদ্ধতাক প্ৰতিফলিত কৰি অঞ্চলটো জিঅ'ৰ দ্ৰুত সম্প্ৰসাৰণৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। আদিবাসী উন্নয়ন পৰিষদৰ প্ৰশংসনীয় পদক্ষেপ। ওদালগুৰিত বিতৰণ কৰিলে কৃষকক 34,000 তামোলৰ পুলি। 170 জন আদিবাসী সম্প্ৰদায়ৰ কৃষকক এক অনুষ্ঠানৰ জৰিয়তে বিতৰণ কৰিছে 200টাকৈ তামোলৰ পুলি। আদিবাসী উন্নয়ন পৰিষদৰ উদ্যোগত আৰু ওদালগুৰি জিলা কৃষি বিভাগৰ সহযোগত বিতৰণ কৰা হৈছে তামোলৰ পুলি। প্ৰতিজন কৃষকে প্ৰদান কৰা হয় 200টাকৈ পুলি প্ৰদান কৰা হৈছে প্ৰতিজন কৃষককে। ওদালগুৰি অঞ্চলৰ পৰা 170 জন কৃষকক নিজ হাতে তামোলৰ পুলি প্ৰদান কৰিছে আদিবাসী উন্নয়ন পৰিষদৰ কাৰ্যবাহী সদস্য মহান কিস্কুৱে। অনুষ্ঠানত ওদালগুৰি জিলা কৃষি বিষয়া, আদিবাসী উন্নয়ন পৰিষদৰ ৰাজনৈতিক আৰু আইন উপদেষ্টা প্ৰিয়াংকু প্ৰতিম দাসৰ লগতে বহু সংখ্যক লোক উপস্থিত থাকে। মূলত অনগ্ৰসৰ অঞ্চলৰ লোকসকলক আৰ্থিকভাৱে সচ্ছল হ'ব পৰাকৈ প্ৰতিজন কৃষকক বিতৰণ কৰা হয় 200কৈ
তামুলপুলি। এই কার্যসূচীত সাহিত্য সভায়ও সহযোগিতা আগবঢ়াইছে আদিবাসী উন্নয়ন পরিষদক। আমার কৃষক রাইজে যাতে আদিবাসী ডেভেলপমেন্ট কাউন্সিলর ফালের দিয়া 200টা তামোলর পুলি দি অকনমান হলেও যাতে তেখেতসকলে উপকৃত হব পারে আর আদিবাসী ডেভেলপমেন্ট কাউন্সিলর সুবিধাটো প্রতিজন বেনিফিসারি যাতে লাভবান হয় আমার উদ্দেশ্যটো হিতুই। এ ডব্লিউ ডি সির যিখিনি তামোলপুলি বিতরণ কার্যসূচীত অংশগ্রহণ করবলৈ মই নিজকে বড় আনন্দিত হয়েছো আর এ ডব্লিউ ডি সির যিখিনি পদক্ষেপ আজ প্রথম পদক্ষেপ এ ডব্লিউ ডি সি গঠন হওয়ার পিছন প্রথম পদক্ষেপ যিখিনি আজি শুভারম্ভ করা হল নিশ্চয় আমি আনন্দিত। আর ইয়ারে সময় হয়েছে এটি বাতর বিদায় লওয়া। নমস্কার।